কেজি গোল্ডৰ ওয়েট বেছি না 1 কেজি ডায়মন্ডৰ ওয়েট বেছি? গোল্ডৰ 1 কেজি তো ডায়মন্ড না পায় ন। What weighs more, 1 কেজি গোল্ড or 1 কেজি ডায়মন্ড? I don't know. কোনটোৰ ওয়েট বেছি, 1 কেজি গোল্ডৰ নে 1 কেজি ডায়মন্ডৰ? আহক আমি জানো। এইটো ভিডিও আমি গুৱাহাটী ষ্ট্ৰেঞ্জাৰৰ লগত বনাম ৰাস্তাত গৈ কিনে। চ' যদি চাই ভাল লাগে আপুনি ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব। যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক আৰু তাৰপিছত থকা বেল আইকনটো ক্লিক কৰক যাতে মই নতুন ভিডিঅ' আনিলে আপোনালোকে এটা ন'টিফিকেশ্যন পায়। এজন মানুহে মূৰৰ পৰা ভৰিলৈকে ব্লেক পিন্ধিছে, অ'কে, আনকি মানুহজনৰ দাঁত মুখ চব ঢাকাই আছে ব্লেকেৰে। এতিয়া অপজিট ফালৰ পৰা এখন গাড়ী আহিলে, গাড়ীখনৰ কালাৰটো ব্লেক হয়, গাড়ীখনৰ হেডলাইটছ অফ, গাড়ীখনৰ ড্ৰাইভাৰটোৱে মানুহজনক কেনেকৈ দেখিলে? ব্ৰেক মাৰিলে দেখি কিনে, একো এক্সিডেণ্ট নহ'ল, ড্ৰাইভাৰটোৱে মানুহজনক কেনেকৈ দেখিলে? মানুহজনৰ সকলোখিনি ব্লেক হৈ আছে, গোটেই গাটোৱে ব্লেক, বা ড্ৰাইভাৰটোৱে কেনেকৈ দেখিলে? অলপ লাইটটো পোহৰটো নাথাকিব নেকি? পোহৰটো দেখিছোঁ। ফুটছুট নেকি তেতিয়াহ'লে? আমার এখন গাড়ি রয়ে আছে, এখন গাড়ি মানে আহি আছে, ব্রেক মারিলে আর মানুষজন রয়ে আছে, ব্লেক মানুষজন ব্লেক হয় নে মানুষজনে ব্লেক পিন্ধি আছে? মানুষজনে সব ব্লেক পিন্ধি আছে, মুরর পৰা ফৰিলকে একো দেখাই নাই, সব ব্লেক। আৰু এতিয়া গাড়িখনৰ লাইট অফ হৈ আছে, ড্ৰাইভাৰটোৱে গাড়িখন ব্রেক মারিলে, মানুষজনক কেনেকে দেখাব লাগে ড্ৰাইভাৰ আন্দাজ মতে নেকি? গোটেই মুখ ঢাকা আছে, হাতৰ চব ঢাকা, চব গোটেই মানুহটোৱে ক'লা, গোটেই মানুহটোৱে ক'লা ন, নহ'লে সেনেকুৱা ভাবিব লাগিব অলপমান। নাজানো এইটো, চৰি, মইও নাজানো, চৰি। দিন আছিলে আৰু, দিনত আহিছিল চাগে, অ'কে। দিনত আকৌ মই কেতিয়া ক'লো কোৱা নাই ন ৰাতি, আৰু এজন ট্ৰাক ড্ৰাইভাৰে ৰাস্তাৰ ৰং চাইডেৰে গৈ আছে, তাত বহুত পুলিচ ৰখি আছে, বা ট্ৰাক ড্ৰাইভাৰজনক একো নক'লে, কিয় পুলিচ কেইজনে তাক একো নক'লে? ট্ৰাক ড্ৰাইভাৰজন পুলিচে আছিল, क्योंकि जो दूसरा गाड़ी आ रहा था वो रॉन्ग साइड से आ रहा था, तो अल्टीमेटली उसको ৰং চাইডেৰে গৈ আছিলে, এতিয়া ঘপককৈ অহা নাই বস্তুবোৰ, খোজকাঢ়ি গৈ আছিলে আকৌ, ৰং চাইডেৰে গৈ আছে, তাত বহুত কোনটো বস্তুৰ ৱেইট বেছি, 1 কেজি গোল্ডৰ ৱেইট বেছি নে 1 কেজি ডায়মণ্ডৰ ৱেইট বেছি? গোল্ড গোল্ড দোনো এক্সিট নাই তো গনা 1 কেজি 1 কেজি হে, ওকে 1 কেজি হে, ডায়মন্ড ডায়মন্ড নো নো গোল্ড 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 ইকুয়াল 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 একেই। এ ইজ দা ফাদার অফ বি, বাট বি ইজ নট দা সান অফ এ, হাউ ইটস পসিবল? এ ইজ দা ফাদার অফ বি, বাট বি ইজ নট দি সান অফ এ, স্টেপ ফাদার? ও এ এ এ বি এর বাপে হয়, এ বিৰ বাপেক হয়, এ বিৰ বাপেক হয়, বাট বি এৰ পুতেক নহয়, এ বিৰ বাপেক হয়, বি এৰ পুতেক নহয়, পুতেক নহয়, ই হ'ব ছোৱালী হ'ব, বিকজ বি ইজ দ্য ডটাৰ অফ এ, মাকৰ নাম মিছেছ 42, পুতেকৰ নাম 32, জীয়েকৰ নাম 22, দেউতাকৰ নাম কি হ'ব? 52 মিষ্টাৰ 52 52 হ'ব পাৰে, 52 হ'ব, 42 32 22 হোৱাট ইজ দি এজ অফ ফাদাৰ? 42 মাকৰ নাম মিছেছ 42, পুতেকৰ নাম 32, জীয়েকৰ নাম 22, বাপেকৰ নাম কি হ'ব?
মিস্টার 52 কিবা কিবি না জানো মাকৰ নাম যদি মিসেস 42 হয় মিস্টার 42 ইয়েস মিস্টার 42 মিস্টার 42 মিস্টার 42 মাৰাৰ্স নেম ইজ মিসেস 42 মিস্টার 42 হগা না আপোনাক কোনোবাই কিডনেপ কৰি লৈ গ'ল এটা ৰুমৰ ভিতৰত থৈ দিছে এতিয়া সেই ৰুমটোৰ পৰা ওলাবৰ কাৰণে তিনিখন দৰ্জা আছে সেই তিনিখন দৰ্জাৰ এটা ৰুমত বাঘ থোৱা আছে যি বাঘে দুইমাহৰ পৰা একো খোৱা নাই এটা ৰুমত আছে জুই পূৰা জুইৰে ভৰ্তি আৰু এটা ৰুমত মানুহ ৰখি আছে মানে বন্দুক লৈ কিনে গান লৈ কিনে ৰখি আছে আপুনি কোনখন দৰ্জাৰে ওলাই আহিব বাঘ জুই আৰু মানুহ লৰেট গানৱালা কোনটো দৰ্জাৰে ওলাম সেইটো ফাৰ্ষ্টত গানটো লোৱা চেষ্টা কৰিব লাগিব মানে মোৰ হাতৰ ওচৰত কিবা আছে নে নাই কোনটো দৰ্জাৰে যাম সেইটো মানুহ য'ত আছে সেইটো দৰ্জাৰে যোৱা চেষ্টা কৰিব লাগিব গুলিয়াবৰ কাৰণে ৰখি আছে एक में फायर है एक में बाघ है एक में शेर है जो एक महीना से ही नहीं खाया और वो भी लड़ाई करने वाला वो है सोल्जर्स लोग तीसरा में कुछ फायर है तो किसमें जाए तो बाहर ही है आपको दरवाजा से पार होना पड़ेगा सोचो দৰ্জা টেনশ্যন হ'লে ৰুম তিনিটা যদি মই এনেকৈ ধৰি লওঁ ৰুম তিনিটা যদি মই চিৰিয়েলি এনেকৈ তিনিটা ৰুম ধৰি লওঁ মাজত এইখন এখন দৰ্জা হ'ল এইটোত ধৰি ল'লোঁ বাঘ এইটোত জুই মানুহ বন্দুক লৈ থিয় দিছোঁ সন্মুখত দৰ্জা এখন থাকি যাব কিয় এইফালে মই দুখন ধৰিলোঁ তিনিখনে দৰ্জা ৰুম ব্লক ধৰিলোঁ এই দুটা ল'লোঁ এইটো ৰুম ল'লোঁ তিনিটাই ৰুম আছে তিনিখন তিনিখনে দৰ্জা আছে সেই তিনিখনেৰে আপুনি ওলাব লাগিব মই কৈছোঁ বাঘে দুইমাহৰ পৰা খোৱা নাই সেইটো জীয়াই থাকিব নেকি মৰিছে অলৰেডি এজন মানুহে কথা ক'ব নোৱাৰে মিউট পাৰ্চন নাই সি দোকানত গৈছে দোকানত গৈ কিনে দোকানীজনক বুজাই দিছে মোক মানে টুথব্ৰাছ লাগে এক্সপ্ৰেছ কৰি বুজাই দিছে এনেকৈ এতিয়া এজন মানুহে যিয়ে দেখা নাপায় ছানগ্লাছ যদি কিনিব যায় দোকানত দোকানীক কেনেকৈ বুজাব সি কেনেকৈ দেখাব এইটো চকুটো এনে চকুত এক্সপ্ৰেছ কৰি কোৱেশ্যনটো ট্ৰিকি আছে ইমান চিম্পল এনচাৰ নহয় যোনে দেখা নাপায় তাৰ ছানগ্লাছৰ দৰকাৰে নাই নাই কিনিব গৈছে কিন্তু ষ্টাইল আৰু কিনিব গৈছে এতিয়া হাতেৰে দেখাব এনেকৈ এনেকৈ দেখাব চিম্পল এনেকৈ দেখাব সেই হাতখন এনেকৈ এনেকৈ কৰিলেই গম পাব দে শুনান মুখেদি ক'ব মানুহজনে কথা ক'ব নোৱাৰে নেকি মানুহজনে চোন কথা ক'ব পাৰে কথা কৈ দিব ইয়েছ ৱৰ্ড টু স্পেলিং কওক ইয়েছ ৱৰ্ড টু ইয়েছ ৱাই ইয়েছ স্পেলিং ৱাই ই এছ তাৰ আগত এটা ই লগাওক ৱাই ই এছৰ আগত এটা ই লগাওক এতিয়া প্ৰনাউন্স কৰক ই এছ ইয়েছ ই এছ ই এছ ইয়েছ ইয়েছ ই এছ Yes. Eyes. Yes. Good. E-Y-E-S. Eyes. Eyes. Oh, this question was paisil. Majuli discover Huaragot. Majuli Waldor's upset Angor River Island. Majuli discover Huaragot. Waldor's upset Angor River Island. I don't know. Majuli discover Huaragot. Waldor's upset Angor Island. মাজুলী ডিস্কভাৰ হোৱাৰ আগত ডাঙৰ আইলেণ্ড কি আছিল মাজুলী আছিলে ইউটিউবত আহিব আৰু কি গিফ্ট লাগে